গছজোপাত তল কাণ পাওঁতেহে ভাল লাগিছে দেই, বৰ গৰম পৰিছে। ইমান দূৰ হ'ল, হে বুলিয়া দূৰ হ'ল বুলিয়া নাহিম নিয়া মই বছ একা বিহুটোটা সান্দহ কেইটামান লৈ আহিছো, এইডোখৰ বহিলে অকণমান খাই লওঁ। গোটেই ৰাতিটো বহিলো দেই, কিনো বিহু মেলা পাতিছে, অকণমানো ভাল নালাগিলে আৰু গোটেই ৰাতিখন টোপনি খতি কৰি। এনেকুৱা মানুহ নহয়, এনেকুৱা টেষ্ট খোৱা মানুহ মানে আৰু মোৰ মূৰটো খাইছে মোৰ টেষ্টটো কি
হুহি হুহি খাইছে আৰু এই সবে আৰু হে একদম মানে বাপ পাবলৈকে চুপাটা একদম খাইলে ক'ব নাহাইছে আপাতে কালি বিহুমেলাত যিকেইটা হে সেই নাচন দিছে একদম মই এনেকা মানে লাগিছিলে সেইটো সময়ত একদম মানুহজন কোবাম মই ধৰিলে তাতে মানুহ থকা দেখি হে মই ধৈৰ্য ধৰি আছিলোঁ আৰু গাখীৰ সান্দি তাৰপিছত আমি দুইজনী ওলাই যাম একেবাৰে হেৰি তই জাকৈ এখন লৈ ল'বি মই মেটেকা উঠাই নি যাম সেইটো গম পাইছ নাই বেলেগ মাছ আৰু তাত একদম কৈছো নহয় পুঠিয়ে খলিহনে মদে ভাঙে খাই যত ত'ত পৰি থাকিলে মই অহাবলৈ গৈছিলে একদম কৈছে নহয় হালোৱা চাই ফালি পঠিয়ালো হয় ঘৰতে সোমাবলৈ নিদিলোহেঁতেন মই খাই পাই এতিয়া আকৌ উপায় নাই নহয় মদ ভাং খোৱা হ'লে মতা মতাই আৰু নিজৰ লগত হ'লেহে গম পায় হয় দেই মতা মতাই আৰু পাই আমাৰ এজনলৈ সেই পিঠাগুৰি অকণমান থৈ দিব লাগিব পাই বেলেগ ভাল পায় আৰু খাই আৰু এই বুঢ়ীজনী সঁচাকৈ দেই একদম মানে বুঢ়ীয়ে কাক